21খন ৰাজ্যৰ 102টা সমষ্টিৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ EVMত বন্দী সোণোৱাল গাটকাৰীসহ 8 কেন্দ্ৰীয় মন্ত্ৰীৰ ভাগ্য গৌৰৱ গগৈসহ কেইবাগৰাকীও বিৰোধী প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ল EVMত দেশৰ 17খন ৰাজ্যৰ উপৰিও 4 কেন্দ্ৰীয় শাসিত ৰাজ্যৰ মুঠ 102টা সংসদীয় সমষ্টিত শুকুৰবাৰে অনুষ্ঠিত হ'ল লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 134গৰাকী মহিলা আৰু 1491গৰাকী পুৰুষ প্ৰাৰ্থীৰ মাজত অনুষ্ঠিত হৈছে নিৰ্বাচনী যুঁজ তামিলনাডুত 39 ৰাজস্থানত 12 উত্তৰ প্ৰদেশত 8টা সমষ্টিত ভোটগ্ৰহণ অসম মহাৰাষ্ট্ৰ আৰু উত্তৰাখণ্ডত 5টাকৈ বিহাৰৰ 4টা সমষ্টিত প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ পশ্চিমবংগত 3 আৰু মেঘালয় অৰুণাচল মণিপুৰত 2টাকৈ সমষ্টিত ভোট প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত EVMত বন্দী হ'ল নীতিন গাটকাৰী সৰ্বানন্দ সোণোৱাল কিৰেণ ৰিজিজু সঞ্জীৱ বালিয়ান ডাক্তৰ জিতেন্দ্ৰ সিং ভূপেন্দ্ৰ যাদৱ অৰ্জুন ৰাম মেঘৱালকে ধৰি 8গৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ লগতে ত্ৰিপুৰাৰ প্ৰাক্তন মন্ত্ৰী বিপ্লৱ কুমাৰ দেৱৰ ভাগ্য একেদৰে গৌৰৱ গগৈকে ধৰি কেইবাগৰাকীও ইণ্ডিয়া এলায়েন্সৰ নেতাৰ ভাগ্যও বন্দী হ'ল EVMত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱা 102খন আসনৰ 41খন আসনেই 2019ত লাভ কৰিছিল NDA বিপৰীতে কংগ্ৰেছ নেতৃত্বাধীন UPAৰ প্ৰাৰ্থী জয়ী হৈছিল 45টা সমষ্টিত শুকুৰবাৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভোটদান কৰাৰ বিপৰীতে নাগপুৰত ভোটদান সাব্যস্ত কৰে নীতিন গাটকাৰীয়ে আনহাতে জম্মু কাশ্মীৰৰ কঠুৱাত ডক্টৰ জিতেন্দ্ৰ সিং ৰাজস্থানৰ জয়পুৰত ভোটাধিকাৰ সাব্যস্ত কৰে কেন্দ্ৰীয় মন্ত্ৰী ৰাজ্যবৰ্ধন সিং ৰাথোড়ে পশ্চিমবংগৰ কোচবিহাৰ সংসদীয় সমষ্টিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী নিশীত প্ৰামাণিকেও সাব্যস্ত কৰিলে ভোটদান উত্তৰাখণ্ডৰ হৰিদ্বাৰত ভোটাধিকাৰ সাব্যস্ত কৰে বাবা ৰামদেৱে ভোটদান কৰি যোগগুৰু বাবা ৰামদেৱে ক'লে ৰোগমুক্ত ভাৰত গঢ়াৰ উদ্দেশ্যত মোৰ এই ভোটদান আনহাতে তামিলনাডুত ভোটদান করে সদগুরু জাগ্গি বাসুদেবে মানে ভোট দিয়া হ্যাঁ দেশ কে লিয়ে শিক্ষা কি গুলামি চিকিৎসা কি গুলামি আর্থিক বৈচারিক সাংস্কৃতিক গুলামি রোগো কি নশা কি গুলামি সে ভারত মাতা কো মুক্তি দিলানে কে লিয়ে মানে ভোট কিয়া হ্যাঁ বিরাসত মূলক বিকাশ কে লিয়ে সংস্কৃতি মূলক সমৃদ্ধি কে লিয়ে মানে ভোট কিয়া আনে বালি ভারত কি পিঢ়িও কো অচ্ছি শিক্ষা মিলে অচ্ছা স্বাস্থ্য মিলে উনকো রোজগার মিলে উনকো জীবন মে স্বাভিমান কে সাথ জিনে কা হক মিলে अपने आप को भारतीय नागरिक कहने का गौरव मिले उसके लिए मैंने वोट किया और मैं सभी से कहूंगा सब घरों से बाहर निकले वोट करें आओ करें मतदान की चोट और मिटाएं लोकतंत्र की खोट यह हमारा बहुत पुराना संकल्प था और मैं चाहता हूं कि सभी लोग घर से बाहर निकले 100% वोटिंग होनी चाहिए राजस्थान और जयपुर कांग्रेस नेता सचिन पायलट और वोटदान তামিলনাডুৰ টেনকাছিত MDMKৰ সাধাৰণ সম্পাদক দুৰাই ভাইকুৱে সাব্যস্ত কৰে ভোটাধিকাৰ ৰাজ্যখনৰ শিৱগংগাত কংগ্ৰেছৰ সাংসদ তথা প্ৰাৰ্থী কীৰ্তি পি চিদাম্বৰমে সাব্যস্ত কৰে ভোটাধিকাৰ চেন্নাইত ভোটদান কৰে DMKৰ সাংসদ তথা প্ৰাৰ্থী কানিমুজি আৰু দলটোৰ নেতা উদয়নিধি ষ্টেলিনে মহাৰাষ্ট্ৰৰ নাগপুৰত ভোটদান কৰে পঞ্জাৱৰ ৰাজ্যপাল বনৱাৰীলাল পুৰোহিতে নাগপুৰৰ এটা ভোট কেন্দ্ৰত পত্নীসহ ভোটদান কৰে ৰাজ্যখনৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাভিছে নিউজ ডেস্ক ৰিপৰ্ট DY365